বিশেষ দিনত আমি ইয়াত উপস্থিত হৈছো কাঞ্চনজঙ্ঘা রিভার ক্রুজ রেস্টুরেন্ট আর মূল বন্ধু গৌতম সি বহু বছর বাইর থাকি ঘুরে তারপর ইয়াত দুখন ধুনিয়া ধুনিয়া ফ্লোটিং রেস্টুরেন্ট বনাইছে আর দেখি খুব ভাল লাগিছে একদম বেলেগ ধরনের একটা প্রচেষ্টা বগীবিলত এনেকুৱা এটা জায়গা উলিয়াই দিছে মানুহৰ কাৰণে মানুহ এণ্টাৰটেইনমেণ্টৰ কাৰণে মানুহ আহিব পাৰে ইয়াত থাকিব পাৰে খাব পাৰে ঘূৰিব পাৰে চ' মোৰ বহুত বহুত শুভকামনা জনালোঁ আৰু নামটো দিছে কাঞ্চনজঙ্ঘা মোৰ চিনেমাৰ নাম সেইটো কাৰণেও ভাল লাগিছে আৰু বৰ ধুনীয়াকৈ বনাইছে গোটেই বাঁহৰ আপোনালোকে দেখিছে অসমীয়া বস্তু লৈ পেলাই কৰিছে গোটেই অসমীয়া মানে ইয়াত ইনভল্ভ হৈ আছে মই বিচাৰোঁ আৰু মানুহ আহক ইয়াত আনন্দ কৰক আৰু গৌতমক আৰু আগবাঢ়ি যোৱাত সহায় কৰক নদী পৰ্যটনৰ যিটো বিপ্লৱ সূচনা হৈছে সেই ক্ষেত্ৰত কি ক'ব এইখন এখন ফ্লোটিং ৰেষ্টুৰেণ্ট সেইটো সেইটো আগতে হোৱা নাছিলে এতিয়া গুৱাহাটীত কেইখনমান আছে আৰু অসমত ইমান ধুনীয়া ধুনীয়া জেগা আছে নদী লৈ পেলাই চ' তাত যদি এনেকৈ উদ্যোগী মানুহ যদি যুৱক আগবাঢ়ি আহে মই ভাবোঁ প্ৰত্যেকটো জেগা এটা এটা পৰ্যটন কেন্দ্ৰ হ'ব পাৰে টুৰিষ্ট আহিব চাব ঘূৰিব বাহিৰৰ দেশত যেনেকৈ কৰে আমাৰ ইয়াতো কৰিব লাগে